বাহিৰে আছে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পাচলিৰ দাম। যদিও মুখ্যমন্ত্ৰীগৰাকীয়ে টাস্ক ফোর্স গঠন কৰি জিলাই জিলাই নিৰীক্ষণ কৰি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰিব বুলি আচলতে ঘোষণা কৰিছিলে, কিন্তু সেয়া সম্পূৰ্ণৰূপে অখাৰ হৈছে। বিভিন্ন কাৰণত পাচলিৰ দাম দ্ৰুত হাৰত বৃদ্ধি পাইছে, যাৰ বাবে সৰ্বসাধাৰণ ৰাইজ বাৰুকৈ জুৰুলা হৈছে। কেৱল ইয়াত থলুৱাভাৱে উৎপাদিত পাচলিৰ দামেই নহয়, বাহিৰৰ পৰা যি আলু পিঁয়াজ আচলতে আমদানি কৰা হয় সেইবিলাকো ব্যাপক মাত্ৰাত বৃদ্ধি পাইছে। মই খুদ ব্যৱসায়ীৰ পৰাই প্ৰথম জানিবলৈ চেষ্টা কৰিম আচলতে কি কি পাচলিৰ দাম বাঢ়িছে। দাদা, পিঁয়াজৰ দাম আজি 4-5 দিন এসপ্তাহৰ আগত 38 টকা আছিলে, এতিয়া কেই টকা হ'ল? প্ৰতি কিলো পিঁয়াজৰ দাম 45 টকা হ'ল। 45 টকা কেইটকা হ'ল? 45 টকা। আলু? আলু 35 টকা। বাঢ়িব নে আৰু কমিব? হোলচেলে জানিব। এতিয়া পিঁয়াজ 7-8 টকা বাঢ়িলে কি কাৰণ হ'ব পাৰে? কাৰণটো কি হোলচেলে জানিব? আপোনালোকে নাজানিব? আমাৰ লগত খুচুৰা বেপাৰী হৈছে নেকি? বাঢ়িছে, কাষ্টমাৰ কমিছে নেকি? কাষ্টমাৰ তো কমি আছে, কাষ্টমাৰ কমিছে। হয়, পিঁয়াজ 45 টকালৈ বৃদ্ধি পাইছে। আজি 5 দিন এসপ্তাহৰ আগত আছিলে 35-38 টকা, এতিয়া 45 টকা হ'লগৈ। আৰু পাচলিৰ দাম মই জানিব বিচাৰিম, পাচলি বৰ্তমান কি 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 দাম কেনে এইবিলাক? চব বস্তু এতিয়া বিলাহী আপোনাৰ 80 টকা ওপৰত হৈ গ'ল, 100 টকা হৈ গ'ল। আকৌ আপোনাৰ গাজৰ আপোনাৰ 100 টকা, এইবিলাকে আৰু দাম জিকা চব দাম বাঢ়িছে এতিয়া। এফালে পানী, আনফালে মূল্য, বজাৰত কোনো নিয়ন্ত্ৰণ নাই। এগৰাকী গ্ৰাহক দেখিছোঁ, বাইদেউ আপুনি ৰান্ধনীশালত ব্যস্ত থকা মহিলা, কি ক'ব পাচলিৰ কি ক'ম আৰু? এতিয়াতো দাম হৈছে আৰু, এই বতৰ বেয়া, বাৰিষা দি কি সমস্যাত ভুগিছে সাধাৰণ মানুহ? সাধাৰণ মানুহ ভুগিছে আৰু এইবিলাকত, আৰু যিবিলাকে মানে ডেইলি হাজিৰা কৰে সেই মানুহবিলাকৰ কাৰণে এইটো বহুত প্ৰব্লেম হৈছে। আলু পিঁয়াজৰ দাম বাঢ়িছে, জেনেৰেল মানুহবিলাকে বাৰু যেনে তেনে খাইছে, কিন্তু লোৱেষ্ট মানুহবিলাকৰ কাৰণে বহুত এইটো প্ৰব্লেম হৈছে। সেইটো কাৰণে চৰকাৰে অকণমান হেৰি মানুহবিলাকৰ কাৰণে অকণমান কিবা এটা ৰেহাই দিলে ভাল হয় আৰু, ৰোধ কৰিব লাগে, ৰোধ কৰিব লাগে। কি ক'ব? হয়, আজি বিশেষকৈ মানুহবোৰ বহুত প্ৰব্লেমত জীয়াই আছে, যিহেতু আমিও দেখি আছোঁ নিজে যে আপোনালোকৰ মাধ্যমেদি যে সকলো অসমবাসীলৈ ৰাইজত পানীৰ বিশেষ বহুত মাত্ৰা বাঢ়ি গৈ আছে। তাৰ বাবে অসম চৰকাৰৰ মাননীয় মন্ত্ৰীসকলৰ এইবোৰ ওপৰত অলপ চকু দিব লাগে বুলি মই অনুৰোধ জনাইছোঁ। হয়, মই আৰু গ্ৰাহক আছে তেওঁলোকৰ কাষলৈ যাম, যিসকলে বৰ্তমান এই মুহূৰ্তত ক্ৰয় কৰিবলৈ আহিছে, কিন্তু মোনা আচলতে ভৰ্তি হ'বলৈ নাপায়, পইচা শেষ হৈ যায়। দাদা, পাচলিৰ সকলোৰে জুই চাই দাম এতিয়া দেখিছে আৰু, দিয়ক কি ক'ব? ক'বলৈতো আৰু কি আছে, সমস্যা মানে কি আৰু, বেগ আনিলে ভৰ্তি কৰিবলৈ 500 টকাৰ তলত পাচলি মানে ভৰ্তি নহয়ে, বাকীটো আছেই। মই এগৰাকী ব্যৱসায়ী আছে, দীৰ্ঘদিনীয়া ব্যৱসায়ী, এখন কেন্দ্ৰীয় বজাৰ হয়। দাদা, কি কি পাচলিৰ দাম বাঢ়িছে? সব বস্তুৰ দাম বাঢ়িছে, সব বস্তুৰে দাম বাঢ়িছে। এতিয়া 10-20 টকা সব দাম বাঢ়িছে, সব বস্তু 10-15 টকা 20 টকা সব দাম বাঢ়িছে। এতিয়া ভাতকেৰেলাৰ দাম কেনে? ভাতকেৰেলা 100 টকা আহিছে, 100 টকা 100 টকা 80 টকা তেনেকৈ 80 টকা আছে। আৰু গাজৰ? গাজৰ 100 টকা আছে, 120 টকা 100 টকা মানে গাজৰ শ্বিলঙৰ পৰা অকণমান দাম, আৰু তেজপুৰ যিটো আহে অকণমান এদিন থাকে গেলি যায়, সেইটো দাম কম। সব পাচলি বাঢ়িছে, সব পাচলি দাম বাঢ়িছে অলপ। টাক্স কিবা নিৰীক্ষণ কৰিবলৈ আহিছে নেকি দোকান? নাই। হয়, সকলো পাচলিৰে দাম বাঢ়িছে, বিভিন্ন কাৰণ আছে, কিন্তু কাৰণ যিয়ে নহওক সৰ্বসাধাৰণ ৰাইজ কিন্তু বাৰুকৈ জুৰুলা হৈছে। টাস্ক ফোর্স গঠন কৰি মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব বুলি কৈছিলে, কিন্তু ইয়ালৈ এই যিবিলাক বজাৰ আছে তাত কোনো টাস্ক ফোর্সৰ লোক অহা নাই,
কেনেধরণৰ বজাৰ চলি আছে, দাম কেনেধৰণে নিৰ্ধাৰণ কৰিছে, তাৰ কোনো নিয়ন্ত্ৰণ নাই, কোনো ব্যৱস্থা নাই, যাৰ বাবে আচলতে এফালে যদি পানীৰ কাৰণে পানী বিভিন্ন প্ৰান্তত বানপানী হোৱাৰ কাৰণে পাচলিৰ দাম বৃদ্ধি পাইছে, আনহাতে ঠায়ে ঠায়ে মূল্য বৃদ্ধি ৰোধৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা নাই, যাৰ যি মন যায় তেনেকৈয়ে বহাই বিক্ৰী কৰি আছে, যাৰ বাবে অতিষ্ঠ হৈ পৰিছে সৰ্বসাধাৰণ জনতা।